আজি আমাৰ অসম গণ পৰিষদ দলত কংগ্ৰেছৰ বৰ্তমান দায়িত্বত থকা এজন বিশেষ ব্যক্তি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আজি বিয়লি যোগদান কৰিব গুৱাহাটীৰ কাৰ্যালয়ত আৰু আমি তেখেতক আদৰণি জনাইছোঁ আৰু তেখেতৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ দীৰ্ঘদিনীয়া নেতৃত্ব আমাৰ আঞ্চলিক দলটোত তেখেতে দীঘলীয়া দিন অতিবাহিত কৰিছিল পুনৰ আকৌ নিজৰ ঘৰলৈ ঘূৰি অহাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ আজি আমাৰ অসম গণ পৰিষদ দলত কংগ্ৰেছৰ বৰ্তমান দায়িত্বত থকা এজন বিশেষ ব্যক্তি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আজি বিয়লি যোগদান কৰিব গুৱাহাটীৰ কাৰ্যালয়ত আৰু আমি তেখেতক আদৰণি জনাইছোঁ আৰু তেখেতৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ দীৰ্ঘদিনীয়া নেতৃত্ব আমাৰ আঞ্চলিক দলটোত তেখেতে দীঘলীয়া দিন অতিবাহিত কৰিছিল পুনৰ আকৌ নিজৰ ঘৰলৈ ঘূৰি অহাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ আজি আমাৰ অসম গণ পৰিষদ দলত কংগ্ৰেছৰ বৰ্তমান দায়িত্বত থকা এজন বিশেষ ব্যক্তি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আজি বিয়লি যোগদান কৰিব গুৱাহাটীৰ কাৰ্যালয়ত আৰু আমি তেখেতক আদৰণি জনাইছোঁ আৰু তেখেতৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ দীৰ্ঘদিনীয়া নেতৃত্ব আমাৰ আঞ্চলিক দলটোত তেখেতে দীঘলীয়া দিন অতিবাহিত কৰিছিল পুনৰ আকৌ নিজৰ ঘৰলৈ ঘূৰি অহাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ আজি আমাৰ অসম গণ পৰিষদ দলত কংগ্ৰেছৰ বৰ্তমান দায়িত্বত থকা এজন বিশেষ ব্যক্তি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আজি বিয়লি যোগদান কৰিব গুৱাহাটীৰ কাৰ্যালয়ত আৰু আমি তেখেতক আদৰণি জনাইছোঁ আৰু তেখেতৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ দীৰ্ঘদিনীয়া নেতৃত্ব আমাৰ আঞ্চলিক দলটোত তেখেতে দীঘলীয়া দিন অতিবাহিত কৰিছিল পুনৰ আকৌ নিজৰ ঘৰলৈ ঘূৰি অহাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ আজি আমাৰ অসম গণ পৰিষদ দলত কংগ্ৰেছৰ বৰ্তমান দায়িত্বত থকা এজন বিশেষ ব্যক্তি অপূৰ্ব কুমাৰ ভট্টাচাৰ্যই আজি বিয়লি যোগদান কৰিব গুৱাহাটীৰ কাৰ্যালয়ত আৰু আমি তেখেতক আদৰণি জনাইছোঁ আৰু তেখেতৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ দীৰ্ঘদিনীয়া নেতৃত্ব আমাৰ আঞ্চলিক দলটোত তেখেতে দীঘলীয়া দিন অতিবাহিত কৰিছিল পুনৰ আকৌ নিজৰ ঘৰলৈ ঘূৰি অহাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ